মৃত্যুর সন্দিক্ষণৰ যোদ্ধা। বৃহস্পতিবাৰে নিশা কাজিৰঙাৰ ৰঙাজানত সংঘটিত হল এক ভয়ংকৰ পথ দুৰ্ঘটনা। গাড়ী আৰু গছৰ চেপাত আবদ্ধ হৈ পৰিল দুৰ্ঘটনাগ্ৰস্ত টেংকাৰৰ চালক। তাৰ পিছত আৰম্ভ হল প্ৰাণ ৰক্ষাৰ যুঁজ। আগবাঢ়ি আহিল যান বাহন আৰক্ষীৰ কনিষ্টবল মৃদুল বৰা। দুঘণ্টা ধৰি মৃদুল বৰাই নিজ কান্ধত ভৰ দি ৰাখিলে গাড়ী আৰু গছৰ চেপাত ওলমি থকা টেংকাৰ চালকৰ দেহ। তেজেৰে ৰাঙলী হৈ পৰিল যান বাহন আৰক্ষীজনৰ বগা চোলা। অৱশেষত ক্ৰেনৰ সহায়ত স্থানীয় ৰাইজ যান বাহন আৰক্ষীৰ তৎপৰতাত উদ্ধাৰ হল আবদ্ধ চালকজন। কিন্তু তেতিয়ালৈ শেষ হৈ গৈছিল সকলো। নিষ্ঠুৰ নিয়তিয়ে ব্যৰ্থ কৰিলে সকলো প্ৰচেষ্টা। বোকাখাত চিকিৎসালয়ত চালক বিপুল বৰাক মৃত ঘোষণা কৰে চিকিৎসকে। নিহত বিপুল বৰাৰ ঘৰ বোকাখাতৰ গড়মূৰত। দুৰ্ঘটনাটোত আহত আনজন লোক চিকিৎসাধীন। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত খুন্দা মাৰিছিল যোৰহাট দিশৰ পৰা আহি থকা তেল টেংকাৰখনে। যোৰহাট পৰা আহি আছিলে মানে গাড়ীটো। তাৰপিছতে আহি পালোঁ, দেখিছোঁ কেনেকুৱা আছিলে গছত, গাড়ী চেপাত লাগি আছে, গাড়ী চেপাত গছত লাগি গৈছে। কেইজন মানুহ আছিলে? দুজন আছিলে, এজন আপোনাৰ বাচি আছে হেণ্ডিমেনে, মেজৰে হৈ আছে। ইফালে টুইটযোগে কহৰা আৰক্ষীৰ যান বাহন শাখাৰ কনিষ্টবল মৃদুল বৰাৰ কাৰ্যৰ শলাগ ল'লে ডিজিপি জি পি সিঙে। শীঘ্ৰে মৃদুল বৰাক প্ৰশংসাৰ প্ৰমাণ পত্ৰ প্ৰদান কৰা হ'ব বুলিও ঘোষণা কৰিছে ডিজিপিয়ে। আৰক্ষী কনিষ্টবলজনক প্ৰশংসাৰে উপচাইছে স্থানীয় লোকেও। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ বাবে ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হ'বলৈ পালে বুলি অভিযোগ কৰিছে স্থানীয় লোকসকলে। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।